আমি তেওঁ পঞ্চায়তত প্ৰত্যেক ৱাৰ্ডতে গাঁও সভা কৰি কৰি আমি এখন লিষ্ট প্ৰস্তুত কৰিছোঁ আৰু ৰাইজে প্ৰস্তুত কৰি দিছিল সেই লিষ্টখন আমি ব্লকত দিয়া হৈছিল আৰু ব্লকৰ পৰা ডি চি অফিচত দিয়া হৈছিল দিয়াৰ পিছত ইয়াতে কেনেকৈ মানে আমি দিয়া লিষ্টবিলাকৰ নামবিলাক নাহি আৰু যিবিলাক অনুপযুক্ত তেওঁবিলাকৰ নামবিলাক ইয়াত অন্তৰ্ভুক্ত হ'ল আৰু যিসকল ব্যক্তি গাঁও সভাত উপস্থিত নাছিল তেওঁলোকৰ নাম ইয়াতে অন্তৰ্ভুক্ত হৈছে কেনেকৈ হ'ল আমি সেইটো গম নাপাওঁ আমাৰ যিটো আমি যিবিলাক চেকলিষ্ট দিছিলোঁ আমি গাঁও সভা পাতিছিলোঁ আমি লিষ্ট বনাইছিলোঁ কিন্তু সেই লিষ্টখন আমাৰ কোনো পঞ্চায়তৰ পশ্চিমবংগৰ পঞ্চায়তৰ প্ৰেচিডেণ্টে আমি গম নাপাওঁ নোপোৱাৰ পিছত আমি লগে লগে আমি ডি চি লৈ আহিছিলোঁ তেখেত তেতিয়া চাৰিজন বিধায়ক বহিছে আমি ভিতৰত সোমাইছিলোঁ আৰু ডি চি ছাৰে এই তদন্তৰ কাৰণে আশ্বাস দিছে আমি গম পাইছোঁ যে ইয়াতে এজন বিষয়া আৰু যিখিনি কম্পিউটাৰ আছে কম্পিউটাৰ মানুহখিনি কিয় থাকিব তেওঁলোকেতো লিষ্ট বনাইছে তেওঁলোকক ধৰিলে এই তদন্ত ওলাই যাব যে কেনেকৈ তেওঁলোকে এই নামবিলাক পালে আমি বিষয়াজন আমি নাজানো কিন্তু এজন বিষয়া আমি জড়িত আছে বুলি গম পাইছোঁ দৰং উপায়ুক্তৰ আমি তেখেতৰ তদন্ত হোৱাটো বিচাৰোঁ আৰু শাস্তি হোৱাটো বিচাৰোঁ উপযুক্ত মানুহখিনি পাব লাগে যিখিনি ক্ৰাইটেৰিয়া দিছিলে মুখ্যমন্ত্ৰী মহোদয়ে যিখিনি ক্ৰাইটেৰিয়া দিছে সেইখিনি ক্ৰাইটেৰিয়া প্ৰায়খিনিয়ে নাই এইটো উপায়ুক্ত কাৰ্যালয়ৰ কাৰণে হৈছে আমি একো গম নাপাওঁ আমাৰ গোটেইখিনি জেলাৰ পৰা হৈছে বুলি ভাবি লৈছোঁ প্ৰথম কথা হৈছে যে অৰুণোদয় আঁচনিত এটা অভিলেখে আঁচনি আৰু এইটো দুখীয়া মানুহৰ কাৰণে এই আঁচনি মাননীয় মুখ্যমন্ত্ৰী ডাঙৰে লঞ্চ কৰিছে আৰু টকাও বৃদ্ধি কৰি দিছে এইবাৰ 1400 টকালৈ কৰি দিছে আমি যেতিয়া ডি এল চি কমিটি মিটিং হৈছিলে সেই মিটিঙত মাননীয় আমাৰ সাংসদ মহোদয় আছিলে আমাৰ ডি চি আছিলে আমাৰ চাৰিজন বিভিন্ন দলৰ চাৰিজন সন্মানীয় বিধায়ক আছিলে আমাৰ বি জে পি চেলৰ পৰা সভাপতি আছিলে দৰং জিলাৰ সভাপতি মাননীয় সভাপতি আছিলে গোটেইকেইজনে বহি এটা ঐক্যবত আমি এটা সিদ্ধান্ত লৈছিলোঁ যে যিবিলাক সমাজৰ অতি দৰিদ্ৰ পৰিয়ালৰ হেৰি আছে সেইবিলাক মানুহক নাম লিষ্ট কৰি দিব লাগে আৰু সেইমতে লিষ্টখিনি ছাবমিট কৰা হৈছিলে কিন্তু ইয়াতে এটা চক্ৰান্ত হৈছে যে কোনে কৰিছে এতিয়ালৈ কনফাৰ্ম হোৱা নাই ডি চি চাহাবক আমি অভিযোগ দিছোঁ আমি এই দুখীয়া মানুহৰ যিখিনি লিষ্ট ছাবমিট কৰা হৈছিলে সেই মানুহখিনিৰ নাম তাতে নাই দনিজনী মানুহৰ নামবিলাক আহিছে গতিকে ইয়াৰ কাৰণে আমি আজি গোটেই চাৰিজন বিধায়ক আমাৰ বিজেপিৰ সভাপতিও আছিলে লগতে আমাৰ এম পি চাহাব আজি উপস্থিত নাই আমি ডি চি চাহাবক কৈছোঁ ডি চি চাহাবে কৈছে মোক 3 ঘণ্টা সময় দিয়ক 3 ঘণ্টা সময়ৰ ভিতৰত মই এইটো সমাধা কৰি দিম অঁ কৰিম কৰিম কিয় নকৰিম চাওক এইটো কম্পিউটাৰ অপাৰেটৰসকলে মানে হেৰি জড়িত থাকিব লাগিব আৰু কোনে থাকিব আৰু উপায়টো নাই চাওক তেনেকৈ এতিয়া যিহেতুকে এই বস্তুটো আমাৰ উপায়ুক্ত মহোদয়ে দায়িত্ব লৈছে গতিকে তদন্তৰ পিছত আমি ক'ব পাৰিম দুখীয়া হেৰি শাস্তি পাব লাগিব দুখীয়াৰ কাৰণে যি আঁচনি দুখীয়াৰ কাৰণে যে দুখীয়াক বাদ দি ধনী মানুহক নাম দিব এইটো কোনো পধ্যেই আমাৰ কোনো বিধায়কে নামানে